নমস্কাৰ পুনৰবাৰ স্বাগতম জনাই আজিৰ নতুন ভিডিঅটো আৰম্ভ কৰিব বিচাৰিছোঁ। আজিৰ ভিডিঅ'ত বহুত কম মেকআপ প্ৰডাক্ট ইউজ কৰি মই এটা খুব ধুনীয়া গ্লোই নেচাৰেল দেখাকৈ এটা মেকআপ লুক শ্বেয়াৰ কৰিম। বেছি টুলছো ইউজ কৰা নহ'ব। ভিডিঅ'টো শেষলৈকে চালে নিশ্চয় গম পাব কেনেকুৱা ধৰণে এই লুকটো ক্ৰিয়েট হৈ আহে। ভিডিঅ'টো যিসকলৰ বাবে হেল্পফুল হোৱা বুলি ভাবে তেওঁলোকে ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব। মেকআপৰ প্ৰথমতেই মই ফাৰ্ষ্ট মুখখন ময়শ্চাৰাইজ কৰিবৰ কাৰণে চেটাফিলৰ এইটো ক্ৰীম ইউজ কৰিছোঁ। খুব হাইড্ৰেটিং ক্ৰীম হয়, মোৰ স্কিনৰ কাৰণে বেষ্ট হয় আৰু এইটো মাছাজ কৰাৰ ধৰণে লগাব লাগিব যাতে স্কিনত ধুনীয়াকৈ এবজৰ্ব হৈ যায় আৰু স্কিনখনো খুব হাইড্ৰেট কৰি ৰাখে। ঠিক সেইদৰে লিপছটো ময়শ্চাৰাইজ কৰি ৰখাটো খুবেই প্ৰয়োজনীয় আৰু তাৰ কাৰণে মই এটা লিপ বাম ইউজ কৰিছোঁ। আৰু নেক্সট প্ৰাইমাৰ ষ্টেপ আহি গ'ল আৰু প্ৰাইমাৰ যিহেতু মই এইটো নেচাৰেল লুকত বিচাৰিছোঁ সেইকাৰণে খুব বেছি হেভি তেনেকুৱা ধৰণৰ বেছ নহয়, গতিকে প্ৰাইমাৰটো মই নেচাৰেলে ৰাখিছোঁ। যিকোনো এল'ভেৰা জেল যিসকলে আছে লগাব পাৰে আৰু মই তেনেকৈ ইউজ কৰিছোঁ। আইব্ৰ' ফিল কৰিবৰ কাৰণে মই দুটা প্ৰডাক্ট দেখুৱাইছোঁ, এটা হ'ল পাউডাৰ আৰু এটা হ'ল পেঞ্চিল আৰু মই ইয়াত পাউডাৰটোৱে ইউজ কৰিছোঁ যিটো মোৰ ফেভৰেট হয়। মই পাউডাৰ ইউজ কৰিলে মোৰ মানে আইব্ৰ'খিনি খুব নেচাৰেল দেখায়। এতিয়া কনচিলাৰ এটা লৈছোঁ যিটো মোৰ স্কিনৰ লগত অকণমান মিলে, এনেকুৱা ধৰণৰ কনচিলাৰ এটা ইউজ কৰিছোঁ য'ত মই ভাবোঁ মোৰ স্কিনৰ কালাৰটো ছেইম নহয় আৰু ছেইম দেখাবৰ কাৰণে মই এই কনচিলাৰটো ইউজ কৰিছোঁ আৰু এটা বিউটি ব্লেণ্ডাৰে ব্লেণ্ড কৰি দিম। আঙুলিৰে ব্লেণ্ড কৰিলেও হৈ যায়, মই ব্লেণ্ডাৰে ইউজ কৰিছোঁ বাৰু। আৰু এইখিনি খুব ধুনীয়াকৈ স্কিনত ব্লেণ্ড কৰি য'ত এপ্লাই কৰিছোঁ সেইখিনি জেগাতে ব্লেণ্ড কৰি গৈছোঁ। এইখিনি কমপ্লিট হৈ গ'ল। এতিয়া মই কোনো ধৰণৰ ফাউণ্ডেশ্যন ইউজ নকৰোঁ, এইটো CC ক্ৰীম লৈছোঁ, লেকমি CC ক্ৰীম, যিটো এফৰ্ডেবলো হয় আৰু ইজিলি মানে অফলাইন পোৱা যায়। দেখিব পাৰিছে এনেদৰে স্প্ৰেড কৰি লৈছোঁ গোটেই মুখতে। এনেকুৱাকৈ লগালে ফাউণ্ডেশ্যনখিনি গোটেই মুখতে খুব ধুনীয়াকৈ মানে পাৰফেক্টলি ব্লেণ্ড হয় আৰু মই হাতেৰে ব্লেণ্ড কৰিম, কোনো ধৰণৰ টুলছ ইউজ নকৰোঁ যিহেতু এইটো CC ক্ৰীম হয় আৰু হাতেৰে আঙুলিৰে খুব ধুনীয়াকৈ ব্লেণ্ড হৈ যায় আৰু নেচাৰেল দেখায়। হাতেৰেও খুব ধুনীয়াকৈ ব্লেণ্ড হয়, এয়া মোৰ দেখিব পাৰিছে চাগে আপোনালোকে, খুব ধুনীয়াকৈ নেচাৰেল দেখাকৈ ব্লেণ্ড হৈ গ'ল। এতিয়া মই ব্লাছ হিচাপে ব্লাছাৰৰ কাৰণে এটা লিপষ্টিক পেলেট লৈছোঁ, এইটো ৰেড কালাৰৰ অকণমান লিপষ্টিক মই হাতত লৈছোঁ আৰু তাৰপাছত নেক্সট BB ক্ৰীমটো লগাই লৈছোঁ। লৈ সেইখিনি মিক্স কৰি খুব ধুনীয়াকৈ যাতে ক্ৰীম ব্লাছৰ নিচিনা হয় তেনেকুৱাকৈ কৰি লৈছোঁ লৈ আৰু য'ত ব্লাছ লগাই সেইখিনিত মই লগাই লৈছোঁ আৰু হাতেৰে মই ব্লেণ্ড কৰি দিম। খুব ধুনীয়াকৈ হাতেৰে ব্লেণ্ড হৈ যায়, কোনো ধৰণৰ টুলছৰ প্ৰয়োজন নাই। দেখিব পাৰিছে, ট্ৰাই কৰি চাব পাৰে, খুব ইজি ষ্টেপ আৰু এনেই গম নাপায় যে বহুত বেছি প্ৰডাক্ট ইউজ কৰা হৈছে, সেইটো একেবাৰেই ধৰিব নোৱাৰি। এনেকৈ নেচাৰেল দেখাকৈ মই এপ্লাই কৰিছোঁ আৰু খুব ধুনীয়া গ্ল' এটাও আহিছে। এতিয়া গোটেইখিনি ছেট কৰিবৰ কাৰণে মই এটা কম্পেক্ট ইউজ কৰিছোঁ। খুব লাইটকৈ মই কম্পেক্টখিনি ইউজ কৰিছোঁ ব্ৰাছ এডালৰ সহায়তে যাতে গোটেই প্ৰডাক্টখিনি লক হৈ থাকে। এয়া কমপ্লিট হৈ গ'ল মোৰ বেছ মেকআপ। আৰু এতিয়া আহোঁ আই মেকআপলৈ। আই মেকআপটোৰ কাৰণে দেখিব যিকোনো এটা ব্ৰাউন কালাৰৰ আই শ্বেডো ল'ব পাৰে, যিকোনো, আৰু আঙুলিত লগাই লৈ জাষ্ট চকুৰ ওপৰত ব্লেণ্ড কৰি গ'লেই হ'ল, মানে স্মাছ কৰাৰ দৰে কৰি গ'লেই হ'ল। খুব ইজি হয় আৰু এনেকৈ মই বহুবাৰ কৰিছোঁ এনেকৈ মেকআপ। যিখিনি প্ৰডাক্টৰ প্ৰয়োজন হয় অনলি তেনেকৈ সিমানখিনি লৈয়ে আঙুলিৰে স্মাছ কৰি দিলেই হ'ল, বেলেগ একো কষ্ট কৰিবলগীয়া নাই ইয়াত। আৰু নেক্সট মই কাজল ইউজ কৰিছোঁ, আপাৰ ৱাটাৰ লাইন আৰু লোৱাৰ ৱাটাৰ লাইন, যিহেতু নেচাৰেল দেখাকৈ লুকটো ক্ৰিয়েট কৰিছোঁ আৰু কাজল নলগালে আই লুকটো কমপ্লিট হোৱা যেন নালাগে, তেনেকুৱাকৈ কৰি লৈছোঁ। তাৰপাছত আইলেছ কাৰ্ল কৰিছোঁ, এইটো অপশ্যনেল হয়, যিসকলে নিবিচাৰে নাই কৰিব নালাগে। তাৰপাছতে মই আইলাইনাৰ, একদম আইলাইনাৰ মই আউটাৰ কৰ্নাৰতহে অকণমান ইউজ কৰিছোঁ, ইনাৰ কৰ্নাৰৰ ফালে একেবাৰে অনা নাই। দেখিব পাৰিছে কিমান চিম্পল লগা হৈছে। আৰু এতিয়া মাস্কাৰা এটা ইউজ কৰিছোঁ। এতিয়া কমপ্লিট আই লুক। এইটো হাইলাইটাৰটো অপশ্যনেল হয়, মই অকণমান ইউজ কৰিছোঁ, বহুত হেভি নেদেখাকৈ অকণমান ইউজ কৰিছোঁ স্মাছ কৰি হাই পইণ্টবিলাকত। বাছ হৈ গ'ল সেইখিনিয়ে।
এতিয়া মই এটা ফেস মিষ্ট লৈছো গোটেই মুখতে স্প্ৰে কৰি দিম যাতে মেকআপ খিনি লক হৈ যায় এটো এটা সেটিং স্প্ৰে বুলিও ক'ব নোৱাৰি মানে ফেস মিষ্ট হয় এজ এ সেটিং স্প্ৰে ইউজ কৰিব পাৰি এয়া মোৰ কমপ্লিট হৈ গল মেকআপ এতিয়া মই লিপষ্টিক লগাম আৰু তাৰ কাৰণে এটা ব্ৰাউন কালাৰৰ লিপ লাইনাৰে গোটেই লিপছটো আউটলাইন কৰি লৈছো মই আৰু এটা নিউড কালাৰ লিপষ্টিক মাজতে এপ্লাই কৰিম আৰু এয়া কমপ্লিট হৈ গল নেচাৰেল লুক আৰু লিপষ্টিকৰ শেডটো কেনেকুৱা লাগিছে নিশ্চয় কমেন্টত জনাবলৈ নাপাহৰিব আৰু মই হেয়াৰ ষ্টাইলৰ কাৰণে তেনেকৈ অকনমান পনিটেইল কৰি লৈছো খুব টাইটকে তাৰ পাছত ইয়েৰিংৰ কাৰণে এনেকুৱা ষ্টনৰ এজোৰ ইয়েৰিং পিন্ধিছো আৰু এয়া হৈছে সম্পূৰ্ণ লুক কেনেকুৱা লাগিলে নিশ্চয় জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে যদি হেল্পফুল হয় বুলি ভাবে তেনেহলে নিশ্চয় কমেন্টত জনাব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক লগতে কমেন্ট কৰি জনাব